Ada mah. Dari mama. Aku tadi ya lihat itu. Kegos lula. Kegos lula. Hah? Sakit kegos lusa. Kegos. Kegos. Demi yes. Masa kiman dunia kuwe. Apa nalo hoito ahise. Tota tu mane kitia amuni na lagi ale hile nam gorle. Kiman dunia kuwe. Namaskar. Nokon ta vlog le apnalo hokol ke swagatam janaise. Yes. Apnala ke poribeshir ki gom paise nishchoy moko ta hiasu. Yeah. Oh, my aunt Kilian, I'm going to hear you. Yeah, duty, got you. Good day, I got a good. Yeah, go yes. Go ahead, buddy. No, come on, Dad. Hello, my sister. Yeah, dear, my woman. Hai. Kalau bagi wasabat. Sakit lelu. Rupanya udah cik kue di bawah. Ini apa ha? কি কইছা হ কি কি কইছা কইছা ভাষা ইয়া পুরানো নাম হবে ওলাইছে ইয়া কোন নতুন নাম গলে যান নতিকলা গটে গয়া হাজি ইয়া পেছিন শুরু আছে গো ও গয়া শুরু বা নম কই উঠিলা তাত হেৰি নকয় আহা আগধৰি হেৰি নম কৈ লওঁ আহা তাৰপিছতে ফটো মাৰিম আহা বেলেগে গছ দি দিয়া খুই বেলেগে গছত বেলেগে গছত দি আহি আহা চাকি গছ সেই খলি যা কিনো আহা চাকিত তেল দি আছে দেউতাকে সহায় কৰি দিছে Vai, vai. Tá vendo?
চাফা কৰি উলাই আছো। ফটো মাৰিবলৈ যায় চিংগুলকে আহে। এয়া ফটো পজ দিছে চোৱা। পেলাই আমি ওলাই আহিলোঁ। এয়া নামঘৰ পৰা ওলাই আহি আছোঁ। এয়া আমি এতিয়া প্ৰসাদ আনিবলৈ আহি আছোঁ। এতিয়া প্ৰসাদ লৈ আমি ঘৰলৈ আহি আছোঁ। টিকলা আগবাঢ়িলে বাৰু। এওঁ এইফালে কোনোবা চিনাকি লগ পাইছে, সেইকাৰণে তেওঁ কথা পাতিব লাগিছে। আমি আহি আছোঁ যিহেতুকে টিকলা গৈ বহুত আগবাঢ়িলেগৈ। তোৰ টিকলা গৈ ক'ত পালেগৈ? ফটো মাৰিবলৈ পজ দি আছেগৈ। আমাৰ ল'ৰা খৰ ধৰে একদম আগবাঢ়ি একদম ক'ৰবাত পাই গ'লগৈ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি ভাল পাইছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।